Hello guys, welcome to my channel Durlove official. আজি আমি মানে ধলা শদিয়া যাম। তাৰপিছত এতিয়া মই ৰেডি হৈ আছোঁ। তাৰপিছত বাইকত এইটো মোৰ লগৰ এজনৰ বাইক মানে RS200 ৰেড কালাৰ। আজি ধলা শদিয়াত মানে কিবা আছে মানে মিটআপ চিটআপ কৰিব, চ' যাওঁ মানে। তাৰপিছত চাই থাকক ভিডিঅ'টো। এতিয়া মই মুভ অন কৰিম আৰু মানে এতিয়া অলপ তেল দিব আহিলোঁ মানে বাইকত অলপ তেল নাই মানে ফিউল আপটো কৰি ল'ম। তাৰপিছত আমাৰ ৰাইডাৰ্ছ কেইটাবি আহি পালে, ইয়াত লাইন আপ কৰিব। এতিয়া লাইন আপটো দেখাম বাৰু, চাই থাকক। বহুত ৰাইডাৰ্ছ আহিছে মানে লগত, লাইন আপটো এতিয়া চাই লওক, দেখাই আছোঁ। পূৰা মানে ৰেলীৰ নিচিনা আৰু কিবা পটকা চটকা লগাই মেলি একদম ৰাইডাৰ্ছকেইটা পূৰা মানে জইন কৰিছে। তাৰপিছত বহুত ইউটিউবাৰ্ছ আছে, মোৰ দাদাও আছে। তাৰপিছত ইউটিউবাৰ্ছ এগাল আছে, চবেই ব্লগ বনাইছে মানে, লগৰকেইটাও ব্লগ বনায়। চ' ময়ো অলপ চলপ শিকিছোঁ মানে সিহঁতৰ পৰাই। এতিয়া চাই থাকক, লগৰটোক চাওক, পূৰা এনজয় কৰি আছে মানে সি। এতিয়া ওলাম আৰু ইয়াৰ পৰা, চ' ভিডিঅ'টো চাই থাকক। পাৰিলে মানে ছাপোৰ্ট কৰিব আৰু চেনেলটো যেতিয়া খুলিছোঁ ছাপোৰ্ট কৰিলে ভাল মানে। ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰটো কৰি দিব। তাৰপিছত লাইক কমেণ্ট যি পাৰে কৰিব আৰু যি ভাল লাগিলে লাইক কৰিব, আৰু যদি বেয়া পাইছে তেনেহ'লে কি বেয়া পাইছে কমেণ্ট কৰি জনাব। তাৰপিছত আপোনাৰ কথা আৰু এতিয়া ভিডিঅ'টো এনজয় কৰক। এতিয়া লগৰ এজনক লগ পালোঁ, ইয়াৰ লগত অলপ কথা চথা পাতি ল'ম। তাৰপিছত এতিয়া আমি গৈ আছোঁ মানে, আপোনাক দেখাম বাৰু, গৈ থাকক। এতিয়া লগৰজনৰ লগত অলপ কথা পাতি ল'ম আৰু তাৰপিছত গৈ আছোঁ। চাই থাকক ভিডিঅ'টো, এনজয় কৰক। চাওক কিমান সুন্দৰ পৰিৱেশ, মানে পূৰা গছনি মানে চাৰিওফালে আছে, আপোনালোকে দেখা পাইছে চাগে। তাৰ মাজতে ৰাস্তাটো মানে পূৰা খোলা ৰোড, আৰু দবাব মন গৈছে হ'লে নদবাওঁ আৰু মানে ৰাইডাৰ্ছ আছে, চ' ৰিক্সটো থাকে ন। চ' লাহে লাহে চলাটোৱে ভাল মানে নিজৰ ছেফটিটোৰ কাৰণে। চ' চাই থাকক, লাষ্টলৈকে চাব আৰু ভিডিঅ'টো শেষলৈকে চাই দিব। তাৰপিছত যি পাৰে কৰি দিব আৰু।
হাই গাইজ, কথা এটা ক'বলগীয়া আছিলে আপোনালোকৰ লগত ডিছকাছ কৰোঁ বুলি ভাবিছোঁ মানে। মোৰ মানে কমেণ্ট্ৰিটো কেনেকুৱা হৈছে কমেণ্টত জনাব। তাৰপিছত সেইটোৱে আছিলে মানে কমেণ্ট্ৰিটো ফাৰ্ষ্ট টাইমকৈ দিছোঁতো। ইয়াত অলপ ৰখিব লাগিব মানে। ইয়াত ৰাইডাৰ্ছ কেইজন মানে জইন কৰিব। চাই থাকক, এনজয় কৰক। এতিয়া মুভ অন কৰিম আৰু মানে ইয়াৰ পৰা ওলাই যাম। তাৰপিছত ভিডিঅ'টো চাই থাকক। মাজে মাজে মানে কমেণ্ট্ৰিটো দিম মানে, ইমানকৈ পাৰফেক্ট হোৱা নাইতো, চ' অলপ চলপ দিম, বেছি নিদিওঁ কমেণ্ট্ৰিটো। আপোনালোকে জনাব কেনেকুৱা হৈছে। যদি ভাল লাগিছে বুলি কয় তেনেহ'লে সদায় দিব ট্ৰাই কৰিম। ইয়াৰ এইটো মানে ভিডিঅ'টো জাষ্ট তালৈ গৈ পোৱালৈকে সিমানেই ভিডিঅ' মানে। তাৰ যোনটো কিবা তাত হুইলি কিবা কিবি ষ্টাণ্ট অলপ কৰিব মানে লগৰ কেইজন, সেইটো নেক্সট ভিডিঅ'ত আহিব। চ' নেক্সট ভিডিঅ' চাবলৈ ৱেইট কৰিব আৰু। এইটো জাষ্ট নহ'লে ভিডিঅ'টো লম্বা হৈ যাব ন। চ' মানে কমকৈ বনাইছোঁ আৰু নেক্সট ভিডিঅ'ত এইটো আপোনালোকে দেখ পাব। চ' চাই থাকক। অলপ খোলা ৰাস্তা পাইছোঁ ন, চ' অলপ দৌৰাব লাগিব না কি কোৱা? চ' অলপ দৌৰাইছোঁ মানে। এনজয় কৰক ভিডিঅ'টো। হাই গাইজ, অলপ দৌৰালে মানে আপোনালোকৰ অলপ কথা পাতিম বুলি আহিলোঁ আৰুগে। চ' মানে বৰিং লাগে ন এনেকৈ চাই থাকিলে। কমেণ্ট্ৰিটো দিলে মানে ভাল লাগি থাকে মানে।
মনবিলাক ফ্ৰেছ হৈ থাকে না কি। চ' মানে দিব ট্ৰাই কৰিছোঁ আৰু যিমান পাৰে। চ' আপোনালোকে মানে মই মানে ইমান নিউ চেনেলটো, চ' ইমান গ্ৰ' আপ হোৱা নাই মানে চেনেলটো। চ' আপোনালোকে ছাপোৰ্টটো বহুতেই প্ৰয়োজন। চ' যিমান পাৰে ছাপোৰ্ট কৰিব। আপোনালোকে ছাপোৰ্টটো কৰিলে মানে ভাল লাগিব মানে কি আৰু ছাপোৰ্ট কৰিলে মোৰো মনটো ভাল লাগে মানে ভিডিঅ'টো বনাবলৈ উৎসাহটো জাগে আৰু সেইকাৰণে কৈছোঁ ছাপোৰ্টটো কৰিব যিমান পাৰে। চ' ভিডিঅ'টো এনজয় কৰক। ইমানটো নাজানো কমেণ্ট্ৰি, চ' দিয়া নাই আৰু ট্ৰাই কৰিছোঁ। হাই গাইজ, এতিয়া দলং পাম আৰু মানে অলপ দৌৰাই আছোঁ ন। 100ৰ তলত যাবই দিয়া নাই মানে 130 মানতে আহি আছোঁ ন। মানে ভাল ৰাস্তাটো পাইছোঁ ন, চ' অলপ দৌৰাইছোঁ আৰু হ'লেও নিজৰ লিমিটতে দৌৰাব লাগে আৰু কণ্ট্ৰলত থাকে। এতিয়া ধলাশদিয়া দলং পাম আৰু চেক পোষ্ট বা কি ঘূৰাইছে মানে বন্ধুৱে কাম দিছে আৰু ব্ৰিজখনত পালোঁ এতিয়া। চাই থাকক ভিডিঅ'টো লাষ্টলৈকে। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল। লগতে কিমান ক'ম আৰু মানে ছাপোৰ্ট কৰিব আৰু তাৰপিছত লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইবটো কৰি দিব। থেংক ইউ ফৰ ৱাচিং এণ্ড need your support and love. So next ভিডিঅ'টো ৱেইট কৰিব আৰু ইয়াৰ নেক্সট ভিডিঅ'টো আহিব। নেক্সট ভিডিঅ'টো ধাচো হ'ব মানে মজা লাগিব নেক্সট ভিডিঅ'ত। চ' এইটো ইমান বেয়া হোৱা নাই বুলি ভাবোঁ মই। তাৰপিছত নেক্সট ভিডিঅ'ত লগ পাম। তেতিয়াৰ কাৰণে ইমানেই আৰু বাই বাই। চ' ফাইনেলি বাই কোৱাৰ পিছতো আহি পালোঁ আৰু এতিয়া আহি পোৱাটো দেখাবলৈ। চ' ফাইনেলি